Hello everyone, welcome all of you. Today I have taken up a new poem from the book Beehive of class 9. The name of the poem is No Men Are Foreign, written by James Kirkup. James Kirkup was an English poet, translator and travel writer. He wrote over 30 books, including autobiographies, novels, and plays. He was born on 23rd April 1918 in England. He was died on 10th May 2009. The theme of the poem, No Men Are Foreign, is universal brotherhood and equality. This poem, No Men Are Foreign, is all about human beings. Every human being that lives on this earth are brothers, and all men are same and equal no matter what country they belong to. Now let's proceed to the poem. First stanza. Remember, no men are strange, no countries foreign. Beneath all uniforms, a single body breathes. Like ours, the land our brothers walk upon. Is it like this, in which we all shall lie? এই ষ্টেঞ্জাটোত কবিয়ে কৈছে যে ৰিমেম্বৰ নো মেন আৰ ষ্ট্ৰেঞ্জ নো কাণ্ট্ৰিজ ফৰেইন। মনত ৰাখিবলৈ কৈছে ৰিমেম্বৰ নো মেন আৰ ষ্ট্ৰেঞ্জ, যে কোনো মানুহ অচিনাকি নহয়। ষ্ট্ৰেঞ্জ মানে হৈছে অচিনাকি। এণ্ড নো কাণ্ট্ৰিজ ফৰেইন, কোনো দেশ বিদেশ নহয়। ফৰেইন মানে হৈছে বিদেশ। Beneath all uniforms, a single body breathes. Beneath মানে তলত, all uniforms, ইয়াত ইউনিফৰ্ম বুলি আমি পিন্ধি থকা পোচাকযোৰক বুজোৱা হৈছে। A single body breathes, আমি পিন্ধি থকা পোচাকযোৰৰ তলত এটা মানৱ শৰীৰে উশাহ নিশাহ লয়। Like ours, the land our brothers walk upon. আমাৰ দৰে এই পৃথিৱীতে আমাৰ ভাই ককাইহঁতে চলা ফুৰা কৰে বা খোজ কাঢ়ে। Is it like this, in which we all shall lie? পৃথিৱীখন এনেকুৱা নেকি য'ত এদিন আমি সকলোৱে এই পৃথিৱীতে মৰিব লাগিব? ইয়াত কবিয়ে কৈছে যে কোনো মানুহ অচিনাকি নহয় আৰু কোনো দেশে বিদেশ নহয়। আমি সকলোৱে আমাৰ পিন্ধি থকা পোচাকযোৰৰ তলত আমি সকলোৱে উশাহ নিশাহ লওঁ। আমি সকলো একেই। আমি কি কাৰণে একেই? যে আমি ধৰি লৈছোঁ যে আমি ভাৰতীয়সকলে যিদৰে আমাৰ কাপোৰযোৰৰ তলত থকা দেহাটোৱে উশাহ নিশাহ লৈছোঁ, ঠিক সেইদৰে এজন বিদেশীও তেওঁ পিন্ধি থকা পোচাকযোৰৰ তলতেই উশাহ নিশাহ লৈ জীয়াই আছে। আমি যিদৰে খোজকাঢ়িছোঁ এই পৃথিৱীত, ঠিক সেইদৰে এজন বিদেশীও তেনেদৰে খোজকাঢ়িছে। আমি যিদৰে মৰি যাম এই পৃথিৱীতে, আমাৰ যি মৃত দেহ হ'ব, সেই দেহাও এই পৃথিৱীতে বিলীন হৈ যাব। ঠিক সেইদৰে এজন বিদেশীও এই পৃথিৱীতে মৰিব লাগিব আৰু এই পৃথিৱীতে তেওঁৰ মৃত দেহ বিলীন হৈ যাব। সেইকাৰণে কবিয়ে কৈছে যে আমি সকলো একেই। They too aware of sun and air and water are fed by peaceful harvest, by war's long winter stopped. Their hands are ours, and in their lines we read a labor not different from our own. In this stanza, they too aware of sun and air and water are fed by peaceful harvest, by war's long winter stopped.
ইয়াত দে বুলি কাক কোৱা হৈছে দে refers to those people who are living in other countries মানে অন্য দেশত বাস কৰা সকলকে ইয়াত দে বুলি বুজোৱা হৈছে সিহঁতেও একেই সূৰ্য পানী আৰু বায়ু গ্ৰহণ কৰি জীয়াই আছে যিদৰে আমি আছো are fed by peaceful harvest আৰু আমি যিদৰে শস্য উৎপাদন কৰি শান্তিপূৰ্ণভাৱে খাই জীয়াই আছো ঠিক সিহঁতেও একেদৰে শস্য উৎপাদন কৰি খাই জীয়াই আছে by wars long winter start যেতিয়া আমাৰ নিজৰ মাজতে আমাৰ যি ভাই ভাইৰ মাজতে আমাৰ মাজত যি যুদ্ধ আৰম্ভ হয় তেতিয়া অনাহাৰৰ বলি হ'ব লগা হয় বা ভোকত থাকিব লগা হয় Their hands are ours and their lines we read a labor not different from our own তেওঁলোকৰ হাতবোৰো আমাৰ দৰে Their hands are ours তেওঁলোকৰ হাতবোৰো আমাৰ দৰে পৰিশ্ৰম কৰে আৰু সিহঁতৰ কথাবিলাক আমি পঢ়ো A labor not different from our own এজন শ্ৰমিক আমাৰ পৰা কেতিয়াও পৃথক নহয় labor মানে শ্ৰমিক Remember they have eyes like ours that wake or sleep and strength that can be owned by love In every land is common life that all can recognize and understand কবিয়ে মনত ৰাখিবলৈ কৈছে যে সিহঁতৰ চকুবোৰো আমাৰ দৰে যি সাৰ পায় wake up or sleep আৰু টোপনি যায় আমি যিদৰে টোপনি যাওঁ আকৌ সাৰ পাওঁ ঠিক সেইদৰে বিদেশী এজনেও তেনেদৰেই সাৰ পায় তেনেদৰেই টোপনি যায় and strength that can be owned by love strength মানে হৈছে শক্তি আৰু সেই শক্তিক আমি মৰমেৰে বা ভাল পোৱাৰে জয় কৰিব পাৰো In every land is common life that all can recognize and understand In every land মানে প্ৰত্যেক ঠাইৰে বা প্ৰত্যেক দেশৰে মানুহৰ যি জীৱনশৈলী ই সকলোৰে বাবে একে হয় যিটো আমি সকলোৱে জানো বা বুজি পাওঁ Let us remember whenever we are told to hate our brothers it is ourselves that we shall dispose betray condemn Remember we who take arms against each other ইয়াত কবিয়ে মনত পেলাবলৈ কৈছে যে যেতিয়া আমাক কোৱা হৈছিল কিছুমান সুবিধাবাদী লোকে আমাক কোৱা হৈছিল যে আমি আমাৰে নিজৰ ভাই ককাইক ঘৃণা কৰিবলৈ যেতিয়া কোৱা হৈছিল ইয়াত যেটো ব্ৰাদাৰ্স বুলি কোৱা হৈছে ব্ৰাদাৰ্স মানে হৈছে ভাই ককাই বা আমাৰ যি বিদেশী বন্ধুসকল সেই সকলক ঘৃণা কৰিবলৈ কোৱা হৈছিল এইবোৰ আমি নিজে নিজক বিশ্বাসঘাতক কৰিছো আমি নিজে নিজক ভাতৃত্বৰ যি সম্পৰ্ক সেই সম্পৰ্কৰ পৰা বঞ্চিত কৰিছো ডিপ্ৰাইভ কৰিছো আমি নিজে নিজক সমালোচনা কৰিছো যেটো ইয়াত কন্ডেম বুলি কোৱা হৈছে কন্ডেম মানে হৈছে সমালোচনা কৰা আমি নিজে নিজক সমালোচনা কৰিছো Remember we who take arms against each other কবিয়ে পুনৰ মনত পেলাবলৈ কৈছে যে আমি মানৱ জাতিটোৱে আমি কি কৰিছো যিয়ে নেকি নিজে নিজক বা ইজনে আনজনৰ ওপৰত অস্ত্ৰ তুলি লৈছো আমি যুদ্ধত লিপ্ত হৈছো It is the human art that we defile Our hells of fire and dust outrage the innocence of air that is everywhere our own Remember no man are foreign and no country is strange So ইয়াত কবিয়ে কৈছে যে এইখনে হৈছে মানৱ পৃথিৱী যিখনক আমি ধ্বংস কৰিছো বা অপবিত্ৰ কৰি পেলাইছো
Our hails of fire and dust outrage the innocence of air that is everywhere our own. আমি যেতিয়া এখন দেশে আন এখন দেশৰ লগত যুদ্ধ কৰোঁ, বোমা নিক্ষেপ কৰোঁ, তেতিয়া তাৰ পৰা ওলোৱা ধূলি ধোঁৱা ছাই আদিৰে আমাৰ পবিত্ৰ বায়ুক, যিটো ইন'চেন্স অফ এয়াৰ বুলি কোৱা হৈছে, পবিত্ৰ বায়ুক আমি প্ৰদূষিত কৰোঁ, যিটো আমাৰ সকলোৰে, আমি একেখিনি বায়ু গ্ৰহণ কৰিয়ে আমি সকলো জীয়াই আছোঁ, আৰু সেই বায়ুক আমি প্ৰদূষিত কৰি পেলাইছোঁ। শেষত কবিয়ে কৈছে, no men are foreign and no country is strange. কোনো মানুহ বিদেশী নহয় আৰু কোনো দেশ অচিনাকি নহয়। চ' এইটোৱে আছিল জেমছ কাৰ্কাপৰ No Men Are Foreign পয়েমটো।